অবতে আহিছো বিৰতিৰ পাছত শোণিতপুৰৰ খেলমাটিত একোতপ্ত পৰিস্থিতিৰ সৃষ্টি হৈ আছে। বিদ্যালয়ৰ ছাত্ৰ জয়শ্ৰীৰাম কোৱাক লৈ উত্তেজনা। বিদ্যালয় কৰ্তৃপক্ষক ৰাইজে জবাবদিহি কৰে। বালিপৰাৰ নিকটৱৰ্তী খেলমাটিৰ এখন বিদ্যালয়ত, এখন ব্যক্তিগত বিদ্যালয়ত এই ঘটনাটো সংঘটিত হয়। এগৰাকী ছাত্ৰই তেওঁ জয়শ্ৰীৰাম কয় আৰু জয়শ্ৰীৰাম কোৱাৰ পিছতে তেওঁক বিদ্যালয়ত শাস্তি দিয়া হয় আৰু তেওঁক যেতিয়া শাস্তি দিয়া হয় তাকে লৈ স্থানীয় ৰাইজ বা দল সংগঠন উপস্থিত হয়, অভিভাৱকসকল উপস্থিত হয় বিদ্যালয়খনত আৰু জবাবদিহি কৰে কৰ্তৃপক্ষক। তেওঁলোকে অধ্যক্ষৰ ওচৰলৈ যায়, অধ্যক্ষক তেওঁলোকে প্ৰশ্ন কৰে যে কিয় ক'ব নোৱাৰিব বা জয়শ্ৰীৰাম কোৱাৰ বাবে কিহৰ কাৰণে তেওঁলোকৰ সন্তানটিক শাস্তি দিয়া হ'ল, তেওঁক কিয় পানিছমেণ্ট কৰা হ'ল, এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন তেওঁলোকে উত্থাপন কৰে। চাৰিদুৱাৰ আৰক্ষী আৰু বালিপৰা খণ্ড প্ৰাথমিক শিক্ষা বিষয়াগৰাকী উপস্থিত হৈ কৰ্তৃপক্ষৰ ভৱিষ্যতে এনে ঘটনাৰ পুনৰাবৃত্তি নহয় বুলি লিখিত প্ৰতিশ্ৰুতি দিয়াতহে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে আৰু অৱশেষত দুয়োটা পক্ষৰ মাজত এক বুজাবুজিলৈ আহে আৰু বুজাবুজিৰ পাছত দুয়োটা পক্ষৰ ছাত্ৰগৰাকী বা গোটেই বিষয়টো লৈ তেওঁলোকে এটা বুজাপৰালৈ আহে সন্ধিয়াৰ ভাগলৈ। পোৱালিটো জয়শ্ৰীৰাম কলে স্কুলত, তো মাষ্টৰটোৱে জয়শ্ৰীৰাম খুন্দি পেলাই তেওঁৰ ছাতি ধৰি পেলাই অফিচ ৰুমত লৈ আনিলে। অফিচ ৰুমত লৈ অনাৰ পিছত ইহঁতক আমি অফিচ ৰুমত আহি পেলাই গোটেই মানুহ আহি পেলাই সুধিছোঁ প্ৰিন্সিপাল বাইদেউক। তো প্ৰিন্সিপাল বাইদেউক কৈ আছে যে আমাৰ এইটো একো ইছ্যু নহয়, ইছ্যু নহয় বোলে। আৰু জয়শ্ৰীৰাম কোৱাৰ কাৰণে বাৰু ইছ্যু নহয় মানিলো, কিন্তু পোৱালিটো ছাতি ধৰি পেলাই অফিচ ৰুমত অনাটো ইছ্যু এটা হ'ল। এইটো ইছ্যু হয়, এইটো ইস্যুটো হ'ব লাগে, এইটো ইহঁতে মাফি নোখোজে। কাৰণ মাষ্টৰটো কৰ হয় মই নাজানো, ই চাগে ইয়াৰ স্থায়ী বাসিন্দা নহয় চাগে, এইটো কাৰণে এইখিনি ভুল কৰিলে। ইয়াৰ স্থায়ী বাসিন্দা থাকিলে চাগে এইখিনি ভুল নকৰিলে হয়। পাব্লিকটো কি হেৰাজমেণ্ট কিয় এইটো কাৰণে আহিছে পাব্লিক, আৰু এইখিনি ভুলৰ কাৰণে এই দুটা কিবা এটা পানিছমেণ্ট হ'ব লাগিব। মই ইহঁতক আহ্বান জনাওঁ যে সকলো অসমবাসী ৰাইজক আহ্বান জনাইছো যে এইখিনি ডাঙৰ এটা ভুল কৰিছে, এইখিনিৰ কাৰণে ইয়াক কিবা এটা পানিছমেণ্ট হ'ব লাগিব। এনেকে টিচাৰ থাকিলে স্কুলখন বৰবাদ হ'ব আৰু আগন্তুক দিনৰ কাৰণে স্কুলটো তালা মৰা যাব। ল'ৰাটোৰ কথা মতে এনেকুৱা লাগিছে কথাটো সঁচা, তাৰ কাৰণে আমি যিজনে কৈছোঁ তাক আমি ইমানটো কৈছোঁ যে তেওঁ এটা চৰি কৰিব লাগে আৰু এটা ৰিটাৰ্ণত দিব লাগে যে নেক্সট টাইম তেনেকৈ ভুল নকৰে। কিন্তু এতিয়ালৈকে তেওঁলোকৰ ফালৰ পৰা কোনো আমি সঁহাৰি পোৱা নাই, পৰৱৰ্তী সময়ত কি হয় আমি তাৰে অপেক্ষাত আছোঁ। কি বুলি কৈছিলে ল'ৰাজনে? জয়শ্ৰীৰাম বুলি কৈছে। জয়শ্ৰীৰাম বুলি কয়। মোৰ পোৱালিটো যে এনে ভৰিটো বেয়া আছে, মোৰ পোৱালিটো আমিয়ে ইমান দেৰি থিয় হ'ব নিদিওঁ তাক। পিছত আৰু মেমে আহিলে, মেমে অহাৰ পৰা বেগ ওলাব ক'লে যা বেগটো ওলাই আনিবি আৰু তই ঘৰত গুচি যা, শনিবাৰে স্কুল নাহিবি, শুকুৰবাৰে তোৰ মা দেউতাক লৈ পেলাই আহিবি। ল'ৰাটোৱে পঢ়োঁতে মানে কিতাপ উলিয়ালেও শ্ৰীৰাম বুলি কয় বুলি কৈছে, গতিকে সেই কথাটো তাক ক'ব পাৰিব, তাক সেইটো কথা যাতে বাধা কৰিব নোৱাৰে বা তেনেধৰণৰ হ'ব নালাগে সেই কথাটো বুজাই দিয়া হ'ল। বুজাই দিয়াৰ পিছত তেওঁ এডমিট কৰিছে যে এনেকুৱা ধৰণৰ কথাবিলাক আৰু নহ'ব আৰু ল'ৰাটোক আউট কৰি দিয়াৰ কথাটো হ'ব নোৱাৰিব। That one only he, only not he, even the other student they said, but because he's under disciplinary, last time he called the parents name and let's study in the class, that's why I sent to ma'am, but this ma'am sent to this home again, so there's a problem, there's a misunderstanding, there's nothing, there's a religion problem. দিন দুপৰতে ভূ মাফিয়াৰ দাদাগিৰি, গুণ্ডা বাহিনীৰ প্ৰহাৰত ধৰাশায়ী হ'ল মাতৃগৰাকী। দক্ষিণ কামৰূপ আৰু শিলচৰৰ বাঘপুৰত সংঘটিত হৈছে ভূ মাফিয়াৰ গুণ্ডাগিৰি, দুটাকৈ পৃথক পৃথক কাহিনী আৰু দুটা পক্ষৰ মাজত হোৱা সংঘৰ্ষত 14 জনকৈ লোক আহত হৈ চিকিৎসাধীন হ'বলগীয়া হৈছে। দিন দুপৰতে ভূ মাফিয়াৰ দাদাগিৰি, গুণ্ডা বাহিনী আনি দখল কৰিলে মাটি, আনৰ ভূমিত জেউৰা লগোৱাত বাধা দিওঁতে লাঠিৰে কোবাই ধাৰাসাৰি কৰিলে গৃহস্থক। ৰাজ্যৰ দুঠাইত অনুৰূপ ঘটনা। আমাৰ মায়েক মাৰছে, মোৰ ভণ্টিক মাৰছে, মোৰ তিৰিক মাৰছে। ভূমিদখলৰ পৰিণতিত ৰক্তাক্ত হ'ল দক্ষিণ কামৰূপৰ চাম্পুপাৰাৰ লগতে শিলচৰৰ বাঘপুৰ প্ৰথম খণ্ড। হাতে হাতে লাঠিজুং লৈ বিচৰাধীন ভূমিদখলৰ চেষ্টা চলাওঁতেই শিলচৰৰ বাঘপুৰ প্ৰথম খণ্ডত সংঘটিত হ'ল ৰক্তাক্ত পৰিস্থিতি। ভাৰতীয় গুণ্ডাৰ সহায়ত বাবুলুদ্দিন লস্কৰে মাটি দখল কৰাৰ অভিযোগ দিলাৰা বেগম লস্কৰৰ। গুণ্ডাগিৰি চলাই বিচৰাধীন ভূমিদখলৰ চেষ্টা চলোৱাৰ অভিযোগত 8 জনৰ বিৰুদ্ধে ভুক্তভোগীয়ে দাখিল কৰিছে এজাহাৰ। আনফালে আনৰ ভূমিত দখলৰ চেষ্টা চলোৱাক লৈ দক্ষিণ কামৰূপৰ চাম্পুপাৰাত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতিৰ। আইনাল হক আৰু ফুলচা নালীৰ ফৈদৰ সংঘাতত আহত হ'ল 14 জনকৈ লোক। গৰৈমাৰী সামূহিক স্বাস্থ্য কেন্দ্ৰত আহতসকল চিকিৎসাধীন হৈ থকা সময়ত দুয়োটা পক্ষৰ জোৰ হোমলো আৰক্ষী চকীত পৃথকে পৃথকে দাখিল কৰিছে এজাহাৰ। গোটেইকেইটাক মাৰছে, আমাৰ ঘৰত জুই লগাই দিছে,
খেতা কম্বল কানি সব জুই লগাই দিছে পেলাই দিছে জুই লগাইছে হানিপে তারপিছত ফুলসান দানেশ আবেদ আলী ইমান আর ফুলসানের তিরি আছে হানিবর তিরি আছে আর দানেশর তিরি আছে আর ইমানের তিরি আর মেসানের তিরি এইটো আমি গড়াই হেৰি দাখিল করেছো এজাহারটো দাখিল করেছো। রাজহ বিভাগ তৎপর হলে ভূমিদখলের পরিণতিত সংঘটিত এনে ঘটনা রোধ হওয়ার আশা ভুক্তভোগীর। শিলচরের অনিরুদ্ধ লস্কর আর খুন্তলির আব্দুল কালাম আজাদর রিপোর্ট, নিউজ 18 নর্থ ইস্ট। কোকৰাঝাৰৰ জনপ্রিয় কণ্ঠশিল্পী কুমাৰ চানু বিটিআরর এক কার্যসূচীর অংশ লয় কণ্ঠশিল্পীগৰাকীয়ে। কোকৰাঝাৰৰ বঙাইগাঁওৰ নতুন পাৰাৰ আন এক কাৰ্যসূচীতো অংশ লৈ মানক ৰাষ্ট্ৰ বিদ্যালয়লৈ ৰাওনা হয় শিল্পীগৰাকী। প্ৰিয় শিল্পীগৰাকীৰ সৈতে চেলফি ল'বলৈ ভিৰ কৰিলে অনুৰাগীসকলে। প্ৰিয় শিল্পীগৰাকীৰ সৈতে সকলোৱে চেলফি ল'বলৈ এনেধৰণে ভিৰ কৰা দেখিবলৈ পোৱা গ'ল। লাগিছে বুকুরা ফুন মরমি তুমি যে মনের সপোন তুমি যে মনের সপোন যুন যেন মুখনি লইছাই লাগিছে বুকুরা পুরা ফুন। আসাম হামেশা সে মেরেকো আচ্ছা লাগতা হ্যায় আর সবসে বড়ি বাত হ্যায় কি ইয়াহ পে মেরা ভাই হ্যায় আরুপ সো ভাই কে সাথে মুলাকাত করতে গেলে আ গিয়া মানে বোলা কি মানে যা রা একচুয়ালি নিউবন গাঁও তো মানে বোলা নাই বীচ মে আরুপ সে মুলাকাত করকে যাউঙ্গা কিন্তু ও ইহা পে হ্যায় মানে জানকারি মিলা মেরেকো তো জেসেই মিলা মানে বোলা আরুপ সে মিলকে যায়েঙ্গে জো ভি হোগা তো আর সবসে বড়ি বাত হ্যায় কি ও বহুত আচ্ছা কাম কর রা হ্যায় এক মন্ত্রী হোনে কে নাতে আই থিঙ্ক ये जो यंग एजेड में ये सब मंत्री जो है हमको इसको ही देखना चाहिए हमको ज्यादा करके क्योंकि ज्यादा करके यंग लड़के लोग आना चाहिए ये पार्टी में एंड आई थिंक ही इज द राइट चॉइस फॉर आवर सेंट्रल गवर्नमेंट। আর কাইলৈৰ পৰা অৰুণাচল নাগালেণ্ডক সামৰি যোৰহাটৰ কাকজানত আৰম্ভ হ'ব ইছলাম ধৰ্মাৱলম্বী লোকৰ ইষ্টেমা। প্ৰায় 10 লাখ লোকৰ সমাগম ঘটিব ইষ্টেমাত। ইষ্টেমা থলীত গাড়ী পাৰ্কিং কৰাৰ লগতে কিমান কিমান স্বেচ্ছাসেৱক থাকিব সকলো সামৰি আমাৰ এক বিশেষ প্ৰতিবেদন। যিহেতু এই ইষ্টেমাস্থলীতে প্ৰায় 6000কৈ স্বেচ্ছাসেৱক আছে আৰু তেখেতসকলে বিভিন্ন প্ৰান্তত যে ইষ্টেমাস্থলীৰ পৰা কিছু নিলগৰ 6টাকৈ স্থানত ইতিমধ্যে গাড়ী ৰখাৰ স্থান নিৰ্ধাৰণ কৰি দিছে আৰু তাত নিৰ্দিষ্টকৈ তেওঁলোকে লক্ষ্য ৰাখি বান্ধি দিছে যে কোন স্থানত গাড়ী ৰখাব পাৰিব সেইমতে তেওঁলোকে তাতে গাড়ী ৰখাই ইয়ালৈ যিহেতু খোজেৰে আহিব লাগিব। যিহেতু মই পূৰ্বতে উল্লেখ কৰিছোঁ প্ৰায় 5-10 লাখ লোকৰ সমাগম ঘটিব এই ইষ্টেমাত আৰু মই অকণমান যদি পৰিৱেশটো দেখুৱাওঁ ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰা ধৰ্মাৱলম্বী ইছলাম ধৰ্মাৱলম্বী লোকসকলে এই যি পবিত্ৰ অনুষ্ঠান ইষ্টেমাত অংশগ্ৰহণ কৰিবলৈ আহিছে এই যি বৃহৎ মণ্ডপ দেখিছে এই মণ্ডপৰ এই স্থানত নাগালেণ্ডে অংশ ল'ব তেনেধৰণে বিভিন্ন স্থানত ইতিমধ্যে নিৰ্দেশনা দি দিয়া হৈছে সেই অনুসৰিয়ে সকলোৱে কিন্তু ইয়াতে আজি দেখিবলৈ পোৱা গৈছে বহুজন ইয়াতে আহিছে। এই অনুষ্ঠানত সকলোৱে নিজৰ ত্যাগৰ বিনিময়ত নিজৰ শ্ৰমদানৰ বিনিময়ত এনেধৰণে আয়োজন কৰে আৰু যোৰহাটৰ এই স্থানত কাকজানত সুদীৰ্ঘ 25 বছৰৰ মূৰত যিহেতু এইখন ইষ্টেমা হৈছে ইয়াতে কেনেকুৱা ধৰণৰ প্ৰশাসনিক ব্যৱস্থা থাকিব বা মই কৈছোঁৱে যে ইয়াতে কোনো আৰক্ষী প্ৰশাসন বা তেনেকুৱা কথা নাথাকে ইয়াৰ যিসকল যুৱক সেই যুৱকসকলে ইয়াতে স্বেচ্ছাসেৱকৰ দায়িত্ব পালন কৰে প্ৰায় 6000 স্বেচ্ছাসেৱক ইতিমধ্যে ইয়াতে নিয়োগ কৰা হৈছে। কোনো এজন লোকে যাতে ইয়াতে সমস্যাৰ সন্মুখীন নহয় কোনো এটা সামগ্ৰী যাতে ইয়াত অভাৱ নঘটে তেনেধৰণৰ সকলো ব্যৱস্থা কৰা হৈছে। খবৰ অব্যাহত ৰাখিম, সময় পুনৰ বিৰতি।
ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল उनके सबल नेतृत्व में संपूर्ण देश के साथ असम और उत्तर पूर्वांचल ने प्रारंभ की है विकास की एक सफल यात्रा। पूर्वोत्तर भारत 21वीं सदी में देश के विकास का इंजन बनेगा। असम तथा उत्तर पूर्वांचल के विकास के लिए हमेशा सक्रिय और तत्पर हमारे प्रधानमंत्री श्री नरेंद्र मोदी जी। धौला खदिया और बोगीबिल जैसे पुल असम को समर्पित करने के बाद आज हमारे प्रधानमंत्री श्री नरेंद्र मोदी जी के कर कमलों से प्रारंभ होगी 10 नई विकासशील योजनाएं, जिनकी कुल लागत 11,600 करोड़ रुपए अनुमानित की गई है। मां कामाख्या के आशीर्वाद से धन्य है असम भूमि। कामाख्या धाम की परिसर के संरक्षण और संवर्धन के साथ भक्तों के लिए दर्शन सुगम बनाने के लिए प्रधानमंत्री के डिवाइन योजना के तहत केंद्र सरकार की मदद से एक महत्वाकांक्षी परियोजना प्रारंभ की गई है। मां कामाख्या दिव्यलोक परियोजना के तहत विशाल ढांचागत विकास होगा। इस परियोजना की कुल लागत 500 करोड़ अनुमानित की गई है। एक भारत श्रेष्ठ भारत की नारे के तहत गुवाहाटी में एकता मॉल बनाया जाएगा। एकता मॉल स्थानीय रूप से उत्पादित वस्तुओं, छोटे व्यवसायों, कारीगरों, सड़क किनारे के व्यवसाय और पारंपरिक खाद्य व्यवसायों को एक वाणिज्यिक मंच प्रदान करेगा। कुल परियोजना लागत 297 करोड़ है। गुवाहाटी मेडिकल कॉलेज अस्पताल असम ही नहीं पूरे पूर्वोत्तर के असंख्य रोगियों की आशा और भरोसे का स्थल है। रोगियों की बढ़ती संख्या को ध्यान में रखते हुए इसका नए सिरे से निर्माण करना आवश्यक हो गया है। इस परियोजना के माध्यम से 2,225 बेड वाला एक टीचिंग अस्पताल, 375 आईसीयू बेड और 26 ऑपरेशन थिएटर शामिल होंगे। कुल 3,250 करोड़ की लागत से यह परियोजना पूरी होगी। बराक घाटी के जनता की लंबी मांग को पूरा करते हुए अमृतकाल में सरकार द्वारा लिया गया और एक फैसला, कोरिमगंज के रामकृष्ण नगर में एक मेडिकल कॉलेज की स्थापना। मॉड्यूलर लैब, 4 मॉड्यूलर ऑपरेशन थिएटर, 7 ऑपरेशन थिएटर बनाए जाएंगे। असम सरकार ने गुवाहाटी का सबसे पुराना खेल परिसर नेहरू स्टेडियम को नया स्वरूप देने के लिए एक नई परियोजना प्रारंभ की है। कुल 832 करोड़ की अनुमानित लागत से गुवाहाटी नेहरू स्टेडियम का कायाकल्प किया जाएगा। सौंद्रपुर स्टेडियम नाम से बनने वाला स्पोर्ट्स कॉम्प्लेक्स में एक फुटबॉल फील्ड, 2 प्राकृतिक गैलरी और सभी सुविधा संपन्न बहुमंजिला भवन इस परियोजना के तहत बनकर तैयार होगा। लोकप्रिय गोपीनाथ बोर्डलोई हवाई अड्डे को जोड़ने वाली संपर्क सड़क की संगठन और विकास का फैसला किया गया है। पीएम डिवाइन योजना के तहत फिलहाल के टर्मिनल से 2 लेन युक्त सड़क को 4 लेन युक्त सड़क में तब्दील किया जाएगा। राज्य सरकार इस परियोजना को अधिक वित्तीय सहायता से 6 लेन युक्त कैरिजवे के रूप में विकसित करेगी। 1000 किलोमीटर सड़क उन्नतीकरण की एक अभिलाषी परियोजना तैयार की गई है। असम रोड नेटवर्क मास्टर प्लान के तहत 43 सड़कों का विकास किया जाएगा। हमारे लिए सौभाग्य की बात है कि इन ডিব্ৰুগড়ত সংঘটিত হৈছে এক জঘন্য ঘটনা। ছবছৰীয়া শিশুক ধৰ্ষণ কৰিছে লম্পতে। ধৰ্ষণকাৰীয়ে বাছেৰে পলায়নৰ চেষ্টা কৰোতে গ্ৰেপ্তাৰ কৰা হৈছে। ডিব্ৰুগড়ৰ বৰবৰুৱাৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে ধৰ্ষণকাৰীটোক। ধৰ্ষিত শিশুটিৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। এই ধৰ্ষণকাৰীটোক বাছেৰে পলাবলৈ লওঁতে আৰক্ষীয়ে ধৰিছে, গ্ৰেপ্তাৰ কৰিছে আৰু এটি শিশুক ধৰ্ষণ কৰিছে। এটি ছবছৰীয়া শিশুক ধৰ্ষণ কৰিছে লম্পতে। ধৰ্ষণকাৰীয়ে বাছেৰে পলাবলৈ চেষ্টা কৰিছিল আৰু এই ধৰ্ষণকাৰীটোক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। বাছেৰে পলাবলৈ লওঁতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, কিন্তু ধৰ্ষিত শিশুটিৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে।
বৰঝাৰ বিমানবন্দৰৰ সমীপৰ বঙৰাত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিল এখন মালবাহী ৰেল। কামাখ্যা যোগীঘোপা ৰেলপথত দুভাগ হল চলন্ত মালবাহী ৰেল। গুৱাহাটীৰ পৰা যোগীঘোপা অভিমুখে গৈ থকা অৱস্থাত দুভাগত ভাগ হল চলন্ত ৰেলখন। কামাখ্যা যোগীঘোপা ৰেলপথৰ 712 নম্বৰ ৰেলৱে ক্ৰছিঙত সংঘটিত হৈছে এই ঘটনাটো। কোনোমতে লাইনচ্যুত হোৱাৰ পৰা ৰক্ষা পৰিছে ৰেলখন। ৰেলখন দুভাগত ভাগ হৈ পৰাত বহু সময় ধৰি ৰেলপথ চোৱাত ব্যাহত হৈ পৰিল ৰেলৰ চলাচল। সামাজিক বনানীকৰণৰ নিযুক্তিত ভয়ংকৰ কেলেংকাৰী অভিযোগ। 2024 চনৰ 1 জানুৱাৰীত ৰাজ্য চৰকাৰে সামাজিক বনানীকৰণত নিযুক্তি দিয়া 533 গৰাকী ফিক্সড পে কৰ্মচাৰীৰ অধিকাংশই ভুৱা কৰ্মচাৰী বুলি অভিযোগ আনিছে লখিমপুৰৰ একাংশ লোকে। লখিমপুৰ জিলাত সামাজিক বনানীকৰণত নিযুক্তি পাইছিল 60 ফিক্সড পে কৰ্মচাৰী। পূৰ্বে সামাজিক বনানীকৰণত প্ৰতিজন কৰ্মচাৰীয়ে কেজুৱেল লেবাৰ হিচাপে কাম কৰি থকাৰ ভুৱা নথি দাখিল কৰাৰ অভিযোগ উঠিছে নিযুক্তি পোৱা 60 কৰ্মচাৰীৰ বিৰুদ্ধে। কেৱল লখিমপুৰতে 60 কৰ্মচাৰীৰ বিৰুদ্ধে অভিযোগ উঠাৰ পাছতে সন্দেহৰ আৱৰ্তত এতিয়া সোমাই পৰিছে সামাজিক বনানীকৰণত 533 গৰাকী কৰ্মচাৰী নিযুক্তি প্ৰক্ৰিয়া। আব্ৰাহাম সঞ্জীৱ লাহনৰ বিশেষ প্ৰতিবেদন। হয়, নিউজ এইটিন অসম নৰ্থ ইষ্টত ইতিমধ্যে সামাজিক বনানীকৰণৰ নিযুক্তি যি কেলেংকাৰী সেয়া ফাদিল হোৱাৰ পিছত সৰ্বত্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। বিভিন্নজনে যিসকল বঞ্চিত লোক তেওঁলোকলৈ তেওঁলোকৰ কাৰণে তেওঁলোকৰ হৈ মাত মতাৰ তেওঁলোকে সংকল্প লৈছে। মোৰ লগত একাংশ লোক আছে আৰু বঞ্চিত প্ৰাৰ্থীও আছে। পুনৰ কৈছোঁ যে 2024 চনৰ 1 জানুৱাৰীত যি অসমৰ ভিতৰত 533 নিযুক্তি দিছিলে সেই সমূলঞ্চে 533 নিযুক্তি দিয়া লোকেই ভুৱা কৰ্মচাৰী। মই আমি পুনৰ এটা কথাই ক'ম, তথ্য সহকাৰে ইতিমধ্যে প্ৰমাণ হৈছে 2024 চনৰ 1 জানুৱাৰীত সামাজিক বনানীকৰণ বন বিভাগৰ সামাজিক বনানীকৰণত যি 533 নিযুক্তি দিয়া হৈছিলে সেই সমূলঞ্চে যিসকল নিযুক্ত কৰ্মচাৰী সকলোখিনিয়ে ভুৱা কৰ্মচাৰী, কাৰণ তেওঁলোকে কেতিয়াও ইয়াৰ পূৰ্বে সামাজিক বনানীকৰণত যি কেজুৱেল লেবাৰ হিচাপে তেওঁলোকে খাটি পোৱা নাই। দালালৰ মাধ্যমেৰে লাখ লাখ টকা দি তেওঁলোকে এপইণ্টমেণ্ট এটা ল'লে ফিক্স চাৰ্জ হিচাপে। মোৰ লগত প্ৰতিক্ৰিয়া প্ৰকাশৰ কাৰণে মই পুনৰ কৈছোঁ যে যিসকল বঞ্চিত লোক এই বাতৰি কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টত প্ৰকাশ পোৱাৰ পিছতে বিভিন্নজনে সেই বঞ্চিত প্ৰাৰ্থীসকলৰ হকে মাত মাতিবৰ কাৰণে ওলাই আহিছে। মই প্ৰথমে বঞ্চিতসকল বঞ্চিত প্ৰাৰ্থী আছে মোৰ লগত তেওঁলোকৰ লগত পুনৰ এবাৰ কথা পাতিম, কাৰণ 30 বছৰতকৈ অধিক কাল কাম কৰি আশা ৰাখিছিলে যে অৱশেষত চৰকাৰে বা চৰকাৰী পক্ষই স্বীকৃতি দিব, কিন্তু অৱশেষত দালালৰ মাধ্যমেৰে সেই তেওঁলোকৰ যিটো ন্যায্যতা সেই ন্যায্যতা কাঢ়ি লোৱা হ'ল। আপুনি 30 বছৰতকৈ অধিক কাল কাম কৰিলে তথাপিতো আপুনি কিন্তু শেহত যিখন লিষ্ট এতিয়া প্ৰকাশ পালে তাত আপোনাৰ নাম নাই। কিমান টকা কোনে দাবী কৰিছিলে সেই সম্পৰ্কে অথনি কৈছিলে, এতিয়াও কওকচোন কি হৈছিলে? মোক এইটো কওঁতে কি এই যিজন আমাৰ কণ বুলি কণ শইকীয়া বুলি কৈছিলোঁ মানে হেৰি কি অৰুণ অৰুণ শইকীয়া হয়, আৰু তেখেত মোৰ ঘৰলৈ গৈছিলে, কৈছে যে বিনোদ দেউৰীয়ে টকা 2000 দিবলৈ কৈছে। বিনোদ দেউৰী কোন আছিলে আপুনি গম পায় নে? কোন বিনোদ দেউৰী? বিনোদ দেউৰী এজন ফৰেষ্টাৰ। ফৰেষ্টাৰ হয় হয়, আৰু সেইজনে পঠিয়াই দিছে বুলি কৈছে যে টকা 2000 দে তহঁতক লিষ্টত নাম ভৰাম বুলি। এতিয়া মই ৰাতিপুৱাই তেখেতক মানে টকা 2000 দিয়ে, মই তেতিয়াতো কাম কৰিয়ে আছোঁ তাত। আপুনি পইচা দিও নাপালে? অঁ, পইচাটো দিও নাপালোঁ। হয়, এতিয়া যিসকলে পাইছে তেওঁলোকে কেতিয়াবা কাম কৰিবলৈ গৈছিলে নাই ইয়াৰ পূৰ্বে? আমি আজিলৈকে দেখা নাই, তাত আমি কাম কৰি আছোঁ বৰ্তমান আমাৰ ফৰেষ্টত, আজিলৈকে কোনো এজন আমি দেখা নাই। দেখা নাই। হয়, এয়া হ'ল সঁচা কথা। এনেকুৱা এখেতৰ দৰে প্ৰায় অসম লখিমপুৰ জিলাতে, কেৱল লখিমপুৰ জিলাতে 51 জনতকৈ অধিক কৰ্মচাৰী আছে, বনকৰ্মী আছে, কেজুৱেল লেবাৰ হিচাপে তেওঁলোকে কাম কৰিছিলে, আৰু তেওঁলোকৰ এটাই আশা আছিলে আৰু তেওঁলোকক আশা দেখুওৱা হৈছিলে, এটা সময়ত তেওঁলোকক স্বীকৃতি দিব, এটা সময়ত তেওঁলোক চৰকাৰী কৰ্মচাৰী হিচাপে তেওঁলোকে স্বীকৃতি পাব, কিন্তু সেয়া হৈ নুঠিল। এজন এজন কেৱল উদাহৰণ। মই পুনৰ কৈছোঁ লখিমপুৰ জিলাতে মাত্ৰ 51 জন আছে আৰু সৰ্বমুঠ অসমত হয়তো 1000 অতিক্ৰম কৰিব, আৰু এইসকলৰ কাৰণে মাত মাতিবৰ কাৰণে টাই হোম ছাত্ৰ সন্থা বৰ্তমান তেওঁলোক ওলাই আহিছে বলিষ্ঠ কণ্ঠৰে, আৰু এটাই দাবী যে যদি এইসকল বঞ্চিত প্ৰাৰ্থীয়ে ন্যায্যতা নাপায় তেতিয়াহ'লে পৰৱৰ্তী সময়ত কেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব? হয়, যদি যিকোনো কাৰণে আমি ক্ষমা নকৰিম, যদি যিকোনো কাৰণত এওঁলোকে যিহেতুকে তেওঁলোক প্ৰকৃত শ্ৰমিক, তেওঁলোকে যদি ন্যায্য দাবী ন্যায্য অধিকাৰ নাপায় তেনেহ'লে অনাহকত যিসকল ব্যক্তিক যিসকল শ্ৰমিকক 2024 চনৰ 1 তাৰিখৰ দিনাখন এপইণ্টমেণ্ট দিয়া হৈছিলে অসম চৰকাৰখনে, তেতিয়াহ'লে আমি অনাগত সময়ত বিভিন্ন ধৰণৰ গণতান্ত্ৰিক কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ম, আৰু হিমন্ত বিশ্ব শৰ্মাৰ দৰে এজন বলিষ্ঠ কণ্ঠৰ মুখ্যমন্ত্ৰীক আমি দাবী জনাইছোঁ যে যিহেতুকে তেওঁলোকে ৰাকেশ পালৰ দৰে এজন ব্যক্তিকো গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল, গতিকে এই কেলেংকাৰীৰ লগত জড়িত সকলো ব্যক্তিক যাতে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আমি আমাৰ তৰফৰ পৰা সদৌ টাইম ছাত্ৰ সন্থাৰ লখিমপুৰ জিলা সমিতিৰ তৰফৰ পৰা দাবী জনালোঁ।
সমত কয়লার কোলা বেহা নিউজ এইটিন নর্থ ইষ্টৰ অনুসন্ধানত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য। মার্ঘেইটা আৰু লিডুৰ পৰা কয়লা কঢ়িয়াই অনা একোখন ট্ৰাকে লিডুত দিব লাগে 82,000 টকা এণ্ট্ৰি ফিজ। প্ৰতিখন ট্ৰাকৰ পৰা পাৰ্কিঙৰ নামত সংগ্ৰহ কৰা হয় বিশাল পৰিমাণৰ ধন। পাৰ্কিং ৰচিদ দি চিণ্ডিকেট চক্ৰ এখন ট্ৰাকৰ পৰা লুটি আছে 82,000 টকা। 82,000 টকাৰ পাৰ্কিং ফিজ দিয়াৰ পাছতে হাত খুন মাফ হৈ যায় কয়লা কঢ়িওৱা ট্ৰাকৰ। পাৰ্কিং ফিজ দিয়াৰ ট্ৰাক গন্তব্যস্থল নোপোৱালৈকে আৰক্ষীকে ধৰি কোনো এটা বিভাগে চেকিঙো নকৰে। আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এয়া এক্সক্লুচিভ ৰিপৰ্ট। মাৰ্ঘেৰিটা লিডুৰ পৰা অহা কয়লা ট্ৰাকে ক'ত কৰ দিব লাগে, ক'ত এণ্ট্ৰি ফিজ দিব লাগে, এণ্ট্ৰি ফিজ দিয়াৰ পিছত পাৰ্কিঙৰ এণ্ট্ৰি ফিজ দিয়াৰ পিছত ক'তো যে কোনো এটা বিভাগে আনকি আৰক্ষীকে ধৰি কোনো এটা বিভাগে তেওঁলোকৰ ওপৰত চেকিং নকৰে। কিন্তু যোৰহাটৰ ৰাষ্ট্ৰীয় ঘাইপথত চেণ্ট্ৰেল এক্সাইজ বিভাগৰ বিষয়াই ট্ৰাকৰ নথি পত্ৰ পৰীক্ষা কৰোঁতে ওলাই পৰিল কয়লা পৰিবহণৰ মান দীৰ্ঘদিনে নামত দীৰ্ঘদিনে চলি থকা কেলেংকাৰী। দেওবাৰে নিশা এই কাণ্ড পোহৰলৈ অহাৰ পাছতে হাহাকাৰ লাগে কয়লা মাফিয়া। চেণ্ট্ৰেল এক্সাইজ বিভাগৰ বিষয়াই পৰীক্ষা কৰিছিল মাৰ্ঘেৰিটাৰ পৰা কয়লা কঢ়িয়াই অনা ট্ৰাকৰ নথি পত্ৰ আৰু সেই পৰীক্ষাত ধৰা পৰিল কৰ পৰিশোধৰ নথি পত্ৰ নোহোৱাকৈ একাংশ কয়লা পৰিবাহী ট্ৰাকে কয়লা সৰবৰাহ কেনেধৰণে চলাই আছে। আনফালে লিডুত 82,000 টকাৰ এণ্ট্ৰি ফিজ দি যোৱাৰ অহাৰ পিছতো যোৰহাটত চেণ্ট্ৰেল এক্সাইজ বিভাগৰ বিষয়াৰ বাধা পাই হাহাকাৰ লাগিল কয়লা কঢ়িয়াই অনা ট্ৰাকৰ ড্ৰাইভাৰ আৰু হেণ্ডিমেনৰ। 3 জানুৱাৰীত দেৰগাঁৱৰ বালিজানত পথ দুৰ্ঘটনাত পতিত হোৱা কয়লাভৰ্তি ট্ৰাকখনে কৰ পৰিশোধ কৰা ই ৱে বিলসমূহ ভুৱাকৈ প্ৰস্তুত কৰা তথ্য পোহৰলৈ আনিছিল নিউজ এইটিনে। আৰু ইয়াৰে সৈতে চুপাৰ মিটিনৰ পৰা মই পাপৰিয়ে বিদায় লৈছো। নমস্কাৰ।